नमस्कार मैं गीतिका आपनालोक सकलोके स्वागत जनाइछो मोर चेनेल गीतिका रिभिउ आशा करू आपनालोक भाले आछे आज मैं आपनालोकर ओरले आन एटी नतुन भिडिओ लै आहिछो भिडिओटो प्रथमर परा सकलोके साबो आरो जदि भिडिओटो भाल लागे तेनहले लाइक करिबो कमेन्ट करिबो आरो शेयर करिबोले नापाहरिबो मोर चेनेलटो जदि आपनालोके सब्सक्राइब करने तेनहले प्लीज प्लीज सब्सक्राइब करिबो एटा बोलो आमि भिडिओटो आरम्भ करू देउताके घरलैके मिठाई बांधि आनिसिल एखन बातरि कागजत और सही बतरी कागज एटेष फटो देखी और सही फटो देखिए कि लाभलीना अनुप्राणित कौन लाभलीना बार गोलाघाटर लाभलीना जी आज 2021 सन 30 जुलई तारिखे आम इतिहास सोनाली आखर निजर नाम खोदित करें लाभलीनार कथा कब विचार बोलो आम लाभलीनार विषय किसान अकान जानवर चेस्ा कर चौदिशे आज आनंद लहर गई অসমবাসীৰ বাবে আজি গৌৰৱৰ দিন অসমৰ কিয়াৰ ইতিহাসত নিজৰ নাম সোণালী আখৰে খোদিত কৰিলে লাভলীনাই টকিঅ' অলিম্পিকত ইতিহাস সৃষ্টি কৰিলে গোলাঘাটৰ লাভলীনা বৰগোহাঁয়ে দেউতাকে মিঠাই বান্ধি অনা বাতৰি কাকতত মহান বক্সাৰ মহম্মদ আলীৰ ফটো দেখি বুকুত সপোন ৰচিছিল বক্সাৰ হোৱাৰ আৰু আজি সেই সপোন বাস্তৱত পৰিণত হ'ল অসমৰ ইতিহাসৰ প্ৰথমগৰাকী খেলুৱৈ যিয়ে অলিম্পিকৰ পৰা মেডেল আনিবলৈ সক্ষম নিশ্চিত হৈ কৈছে টাইৱানৰ শক্তিশালী প্ৰতিদ্বন্দী চেন নিয়েনক পৰাস্ত কৰিলে লাভলীনাই আজি লাভলীনাক লৈ আমি সকলোৱে গৌৰৱ কৰিছোঁ 1994 চনৰ 2 অক্টোবৰ তাৰিখে লাভলীনাৰ গোলাঘাটত জন্ম হৈছিল লাভলীনাহঁতৰ কোনো ল'ৰা নাছিল ছোৱালী আছিল তিনিজনী মাক দেউতাকে সপোন দেখিছিল ল'ৰা নাই যদিও আমাৰ ছোৱালীকেইজনীয়ে আমাৰ নাম উজ্বলাই তুলিব আজি লাভলীনাই মাক দেউতাকৰ সপোন বাস্তৱত পৰিণত কৰিলে আজি লাভলীনাক লৈ আমি সকলোৱে গৌৰৱ কৰিছোঁ প্ৰণাম লাভলীনা তুমি আমাৰ সম্পদ আৰু আগবাঢ়ি যোৱা শুভকামনা জনালো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব মই আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম এতিয়ালৈকে আহোঁ ধন্যবাদ